অর্হকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো কিয়নো এতিয়া হুৰাহুৰে হ্ৰাস পাইছে টকাৰ মূল্য এতিয়া সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন স্থিতিত আছে টকাৰ মূল্য কিয়নো এক টকাত এতিয়া হৈছে গৈ 80.05 ডলাৰ হুৰাহুৰে হ্ৰাস পাইছে এতিয়া টকাৰ মূল্য দেখিবলৈ পোৱা গৈছে এক ডলাৰতে মূল্য হৈছে গৈ এতিয়া 80.05 টকা আৰু এক ডলাৰৰ মূল্য 80.05 কৈ দিয়া পৰিলক্ষিত হৈছে আৰু সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন হৈছে টকাৰ মূল্য সাত পইচা অৱনমিত হৈছে এতিয়া টকাৰ মূল্য ডলাৰৰ বিপৰীতে সৰ্বকালৰ নিম্ন স্থিতিত আছে এতিয়া টকাৰ মূল্য আজি পুৱাই 80.05 টকা পৰ্যন্ত নিম্নগামী হৈ গৈ টকাৰ মূল্য বিগত কিছুদিন ধৰি হুৰাহুৰে হ্ৰাস পাইছে টকাৰ মূল্য আৰু এতিয়া হুৰাহুৰে হ্ৰাস পোৱা এই টকাৰ মূল্য হৈছে গৈ 80.05 টকা প্ৰতি ডলাৰত আজি পুৱাই 80.05 টকা পৰ্যন্ত নিম্নগামী হয় যি ভাৰতৰ বাবে এক ধনাত্মক দিশ কিন্তু একেবাৰেই নহয় ধনাত্মক চাইন একেবাৰেই নহয় কাৰণ বৰ্তমান সময়ত যি দেখিবলৈ পোৱা গৈছে হুৰাহুৰে টকাৰ যি মূল্য সেই মূল্য হ্ৰাস পাবলৈ ধৰিছে ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিলে যে ভাৰতৰ যি ইকনমিক স্থিতি সেই ইকনমিক স্থিতি বহু নিম্নগামী হৈছে তেনে ক্ষেত্ৰত এক ডলাৰৰ বিপৰীতে যি ভাৰতৰ টকাৰ মূল্য 80.05 টকা হৈ পৰিছে সি এক অতিকৈ চিন্তনীয় বিষয় বৰ্তমান সময়ত ইয়াৰ পূৰ্বে এক ডলাৰত 80.05 টকা মূল্য হোৱা নাছিল কিন্তু এতিয়া যি সৰ্বনিম্ন এক মূল্য হৈ পৰিছে সেই মূল্য এতিয়া সমগ্ৰ ভাৰতবাসীলৈকে এক চিন্তাৰ বিষয় কঢ়িয়াইছে কিয়নো বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে মোদী চৰকাৰৰ সময়তে এক ডলাৰৰ প্ৰতি টকা মূল্য এতিয়া নিম্নগামী প্ৰতিটো দিনতে হৈ থাকিবলৈ লৈছে এসময় তেনে সময় আছিল যি সময়ত এক ডলাৰ প্ৰতি এক ডলাৰত টকাৰ মূল্য 80 অথবা 62 টকা কৈ আছিল কিন্তু বৰ্তমান সেয়া হ্ৰাস পাই গৈ এক ডলাৰত গৈ পৰিছে গৈ 80.05 টকা যি বৰ্তমান ভাৰতৰ ইকনমিক ক্ষেত্ৰত এক ভয়ংকৰ স্থিতি লৈ আহিব পাৰে বুলি বৰ্তমান সময়ত আশংকা কৰা গৈছে কাৰণ ডলাৰৰ প্ৰতি যি প্ৰতি ডলাৰৰ যি টকাৰ মূল্য সেই মূল্য হ্ৰাস পোৱাৰ ক্ষেত্ৰতে আজি পুৱাৰ ভাগতে গৈ গৈছেগৈ এক ডলাৰত ভাৰতীয় টকা অনুসৰি মূল্য 80.05 টকা অৰ্থাৎ এক ডলাৰ যদিহে আপুনি বিদেশলৈ যায় তেন্তে এক ডলাৰৰ ক্ষেত্ৰত আপুনি ইণ্ডিয়ান ৰুপিজ অনুসৰি ইণ্ডিয়ান টকা অনুসৰি আপুনি 80 টকা দিব লাগিব আৰু যি হয় এতিয়া সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন মূল্য আৰু এই সৰ্বনিম্ন মূল্যই ভাৰতীয় বৰ্তমান ইকনমিক ক্ষেত্ৰত এক ভয়ংকৰ সংকেত আনিছে হয়তো ভাৰতে ইকনমিক ক্ষেত্ৰত এক ভয়ংকৰ দিশলৈ গতি কৰি আছে আৰু তেনে ক্ষেত্ৰত এতিয়া চিন্তিত হৈ পৰিছে সমগ্ৰ ভাৰতবাসী কেন্দ্ৰীয় চৰকাৰ চিন্তিত হৈ পৰিছে কেনেদৰে ভাৰতৰ এই নিম্নগামী টকাৰ মূল্য পুনৰ এক ভাল পৰিস্থিতিলৈ আনিব পাৰে তাৰ বিষয়ে চিন্তা চৰ্চা কৰিছে যদিও বৰ্তমান দেখিবলৈ পোৱা গৈছে মোদী চৰকাৰৰ সময়তে সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন হৈ পৰিছে টকাৰ মূল্য কাৰণ মাত্ৰ এক ডলাৰতে এতিয়া টকাৰ মূল্য হৈছে ভাৰতীয় মূল্যত 80.05 টকা আজি পুৱাৰ ভাগতে এয়া সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন হৈ পৰিছে 7 পইচাকৈ অৱনমিত হৈছে টকাৰ মূল্য আৰু যাৰ ফলত এতিয়া 80.05 টকা হৈছে এক ডলাৰৰ মূল্য অৰ্থাৎ এক ডলাৰ বাহিৰত যি ডলাৰ অনুসৰি এক ডলাৰৰ মূল্য আপুনি যদিহে দিবলৈ যায় আপুনি বাহিৰলৈ ক'ৰবাত ফুৰিবলৈ যায় তেন্তে সেয়া আমাৰ ভাৰতীয় টকা অনুসৰি 80 টকা হ'ব আৰু এয়া হৈছে সৰ্বকালৰ ভিতৰত সৰ্বনিম্ন ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে 60, 62, 65 অথবা 75 পৰ্যন্ত টকাৰ মূল্য হ্ৰাস হৈছিল কিন্তু বৰ্তমান সময়ত সৰ্বকালৰ ভিতৰতে সৰ্বনিম্ন হৈ পৰিছে কাৰণ মাত্ৰ এক ডলাৰতে এতিয়া টকাৰ মূল্য হৈ পৰিছে 80.05 টকা আৰু এয়া ভাৰতীয় ইকনমিক ক্ষেত্ৰত এক ভয়ংকৰ সংকেত হ'ব পাৰে ভাৰতৰ ইকনমি যে অতি নিম্নগামী হৈছে সেয়া এক সংকেত বৰ্তমান সময়ত আজি পুৱাৰ ভাগত যি 80.05 টকা হৈ পৰিলে এক ডলাৰৰ টকাৰ মূল্য সেই ক্ষেত্ৰত এতিয়া চিন্তিত হৈ পৰিছে সমগ্ৰ ভাৰতবাসী আৰু অতি শীঘ্ৰেই এনেধৰণৰ ভয়ংকৰ ইকনমিক পৰিস্থিতি যাতে সৃষ্টি নহওক ভাৰতৰ তাৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰিছে যদিও কেন্দ্ৰীয় চৰকাৰৰ বৰ্তমান সময়ত চেষ্টা অব্যাহত আছে এই পৰিস্থিতি যাতে পুনৰ ভালৰ ফাললৈ আনিব পাৰি